নমস্কাৰ দোস্ত, মই জীৱন। আপোনালোকে চাই আছে জীৱন বাৰৈ অসম ইউটিউব চেনেল। আপুনি যদি চেনেলটোত নতুন, চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক, লগত থকা বেল আইকনটো অল কৰি দিয়ক। আজিৰ এই ভিডিঅ'টো হ'ল জিঅ' প্লেনসমূহৰ ওপৰত। আপুনি যদি জিঅ' চিম যদি ব্যৱহাৰ কৰে তেতিয়াহ'লে এই ভিডিঅ'টো আপুনি প্ৰথমৰ পৰা শেষকলৈকে চাই থাকক। বলক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। হে দোস্ত, জিঅ'ই নিজৰ সকলো প্লেনসমূহ চেঞ্জ কৰি দিলে। অহা 1 ডিচেম্বৰৰ পৰা জিঅ'ৰ এই প্লেনসমূহ কাৰ্যকৰী হ'ব। যদি আপুনি যদি অহা 1 ডিচেম্বৰৰ আগত যদি ৰিচাৰ্জ কৰে, আপুনি সেই বৰ্তমান যোনটো প্লেন চলি আছে সেইটো প্লেনেই পাব। আৰু যদি আপোনাৰ ৰিচাৰ্জ যদি 1 ডিচেম্বৰত যদি কৰিব লগা হয়, তেতিয়াহ'লে যোনটো জিঅ'ই নতুন প্লেনসমূহ ওলাইছে বনাইছে সেইটোতহে আপুনি পাব। যেনেকুৱা চাওক, জিঅ' মোবাইল এটাত আমি বৰ্তমান ৰিচাৰ্জ কৰিছিলোঁ 75। এতিয়া আমি 1 ডিচেম্বৰ দিনা যিসকলে ৰিচাৰ্জ কৰিব সেইসকলৰ কৰিব লাগিব 91। মানে তেনেকুৱা সকলো প্লেনৰ ওপৰত জিঅ'ই কি কৰিলে, 20%কে 20% সকলো প্লেনত বঢ়াই দিলে। যোনটো আমি ৰিচাৰ্জ কৰিছিলোঁ 129, সেইটো এতিয়া আমি ৰিচাৰ্জ কৰিব লাগিব 155-ত। আৰু যোনটো আমি ৰিচাৰ্জ কৰিছিলোঁ 149-টো, সেইটো এতিয়া আমি ৰিচাৰ্জ কৰিব লাগিব 179-ত। তেনেকুৱাকৈ সকলো প্লেনত জিঅ'ই কি কৰিলে, 20%কে 20%কে সিহঁতে বঢ়াই দিলে। এতিয়া খালি জিঅ' বুলিয়ে কথা নহয়, এতিয়া আমাৰ এয়াৰটেলেও নিজৰ প্লেনসমূহ চেঞ্জ কৰি আছে, জিঅ'য়েও চেঞ্জ কৰি আছে। চাওক, যেতিয়া আমি এই জিঅ' চিমখন প্ৰথমত যেতিয়া মাৰ্কেটত লঞ্চ কৰিলে জিঅ', এই জিঅ' চিমখন, তেতিয়া আমাক বহুত সুবিধা দি আছিল। লাহে লাহে জিঅ'ই কি কৰিলে, প্লেন চেঞ্জ কৰি দিলে। প্ৰথমতে এটা ৰিচাৰ্জ কৰিব দিলে, কৰিলোঁ, কেইদিনমান গ'ল, আকৌ কি কৰিলে, জিঅ'ই সেইটো প্লেন চেঞ্জ কৰি দিলে। চেঞ্জ কৰি দিয়াৰ পিছত সেইটোও কৰিলোঁ, কেইদিনমান গ'ল, আকৌ চেঞ্জ কৰি দিলে। বৰ্তমান যোনটো প্লেন চলি আছে এইটো প্লেন কি কৰিলে, এইটোও চেঞ্জ কৰি দিলে। জিঅ'ই এতিয়া লাহে লাহে মানুহৰ মাথা একদম নষ্ট কৰি দিব। জিঅ'টো এনেকুৱা হৈ গৈছে এতিয়া দোস্ত, গতিকে আপোনালোকে কি কৰিব নিজে চাওক, কোনটো প্লেন ইউজ কৰিব, কোনটো নকৰিব, কোনটো কৰিলে ভাল হ'ব। কিন্তু প্ৰত্যেক আপুনি যোনটো প্লেন ইউজ কৰিছিলে সেইটো প্লেন যদি আপুনি ইউজ কৰিব যায়, তেতিয়াহ'লে আপোনাক কি কৰিব লাগিব, 20%কে এক্সট্ৰা এতিয়া ভৰিব লাগিব। তেতিয়াহে আপুনি সেই প্লেনটোৱে পাব, কিন্তু 20% আপোনাক বেছি দিব লাগিব। হে দোস্ত, ভিডিঅ'টো কেনেকুৱা লাগিল, যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিয়ক, কমেণ্টত লিখি জনাই দিয়ক।